বিগত তিনি চাৰি মাহৰ পৰা বিশ্বনাথ জিলাৰ অন্তৰ্গত দক্ষিণচতীয়া অঞ্চলত ভোজমাৰী গাঁৱত যিধৰণে গৰাখনীয় সমস্যা হৈ আছে অতি ভয়ংকৰ ৰূপ লৈ আছে আমি স্থানীয় বিধায়ক প্ৰমোদ বৰঠাকুৰ ডাঙৰীয়াক জিলা উপায়ুক্ত ডাঙৰীয়াক বিভাগীয় এ এন ডি ডিপাৰ্টমেণ্টৰ বিধায়কক আমি বাৰম্বাৰ অনুৰোধ কৰি আহিছিলোঁ যে যিধৰণে গৰাখনীয় সহায় আছে এই অঞ্চলত আপোনালোকে অলপ গুৰুত্ব প্ৰদান কৰক তেনেকুৱা ধৰণৰ গুৰুত্ব প্ৰদান কৰা পৰিলক্ষিত হোৱা নাই আজি যি ধৰণৰ জিঅ' বেকৰ কাম হৈছিলে কিছুদিন পূৰ্বে এই জিঅ' বেক আজি এটাও চৌকুত দেখিবলৈ নোচোৱা চাবলৈ নাই কাৰণ ব্ৰহ্মপুত্ৰ নদীত অলৰেডি গুচি গৈছে আমি তেওঁলোকক অনুৰোধ কৰোঁ যে কাষতে নিচেই কাষতে ই এন ডি মাথাউৰি আছে এই মাথাউৰিটোতে যদি গৰাখনিয়ে সহায় লয় তেতিয়াহ'লে বিশ্বনাথ সমষ্টিৰ লগতে চতিয়া সমষ্টিৰ হেজাৰ হেজাৰ মানুহ পানীৰ তলত ডুব যাব মানুহ মৃত্যুমুখত পৰিব ঘৰ দুৱাৰ অনিষ্ট হ'ব আৰু জীৱ জন্তুৰ মৃত্যুমুখত পৰিব আমি আপোনালোকক অনুৰোধ কৰোঁ যে আপোনালোকে এই অঞ্চল প্ৰদূষণ কৰি আৰু কিছু টকা মোকলাই দিয়ক আৰু এই অঞ্চলত গুৰুত্ব প্ৰদান কৰক আপোনালোকে তেতিয়াহে আমি এটা স্থায়ী সমাধান পাম এয়া আমি স্থানীয় অঞ্চলবাসী ৰাইজৰ তৰফৰ পৰা আমি অনুৰোধ জনাইছোঁ